যে জীবনত সকলো কৰিব লাগিব টকা পয়সার কারণে আমি চাকরি করব লাগিব কিন্তু সদায় এনেকুৱা কাম কৰি যাবা তুমি কান্দি কান্দি পৃথিবীত আহিছিলা তুমি যোৱাৰ সময়ত অন্তত দহজনে কান্দে মানুহজন ভাল আছিল মানুহগৰাকী ভাল আছিল চোৱা নোবেল প্ৰাইজৰ কথা তোমালোকে সকলোৱে জানা জানা নাই কোনে কোনে নাজানা হাত ডাঙা জানা নাই দুজনীয়ে জানে খুব দুর্বল কলিয়াব জানা না জানা জানা না জানা জানা না জানা এতিয়াহে কলেজ কলেজ লাগিছে অকমান আগতে কিবা মই শান্তি সভাত অহা যেন লাগিছে দুজন মানে এতিয়াও কোৱা নাই কিয় জানানে কৈ কি হব মুখি লাভ হব সব লাভ আজিকালি সব লাভ লাগে কৈ দিয়াচোন জিন্দগি মে এসে ভি কুছ কাম কৰলো যা কোই ফায়দা নেই হতা বিন্দাস ইউ ডু দ্যাট হর চিজ মে ফায়দা মত ঢুঁড়ো এনিওয়েজ মই নোবেলৰ কথাটো কিয় কলো যে এগৰাকী ব্যক্তিয়ে প্ৰায় 1888 চনত ৰাতিপুৱাৰ বাতৰি কাকত মেলি চালে যিটো তোমালোকে নকৰা যিটো ময়ো নকৰো মোবাইলতে খবৰবোৰ চাই লওঁ বাতৰি কাকত দেখিলে তেওঁৰ ফটোখন দেখি তেওঁৰ মনটো দুখ লাগি গল আচৰিত হল হতচকিত হল এতিয়া ভাবিবা কিয় পেপাৰত ফটো ওলাইছে ভাল পাব লাগে লাগে নাই তেওঁ দুখ করলে হাহাকার লাগিল কারণ লিখা আছিল তেওঁৰ মৃত্যু হওয়া বলে ফটোখন তেওঁ দিয়া আছিল আর লিখা আছিল কি জানা ইটস রিয়েল থিং লিখা আছিল কি জানা দ্য মার্চেন্ট অফ ডেথ ইজ ডেড দ্য মার্চেন্ট অফ ডেথ ইজ ডেড অর্থাৎ মৃত্যুর সদাগরর মৃত্যু হল সেই মানুষজন কোন আছিল জানা আলফ্রেড নোবেল যার নামত নোবেল পুরস্কার দিয়া হয় কিয় কারণ তেওঁ আবিষ্কার করছিল ডাইনামাইট ডাইনামাইট তোমালোকে জানা বোমা বিস্ফোরণৰ ক্ষেত্ৰত আটাইতকৈ যিটো ইম্পৰ্টেণ্ট ইনগ্ৰিডিয়েন্ট হল উপাদান হল সেইটো হল ডাইনামাইট আর ডাইনামাইট আবিষ্কাৰৰ পিছত বহু মানুহৰ বোমা বিস্ফোরণত মৃত্যু হৈছিল সেইকাৰণে আলফ্রেড নোবেলৰ নাম ৰখা হৈছিল কি মৃত্যুৰ সদাগৰ তেওঁ যেতিয়া পঢ়িলে আচলতে সিদিনা তেওঁৰ ভাতৃৰ মৃত্যু হৈছিল কলে নিউজ পেপাৰৰ সাংবাদিকগৰাকীয়ে ভুল কৰি তেওঁৰ মৃত্যু হোৱা বুলি ভাবিলে আৰু ফটোখন তেওঁৰ দিলে দি কলে কলে যে দ্য মার্চেন্ট অফ ডেথ ইজ ডেড অর্থাৎ মৃত্যুৰ সদাগৰৰ মৃত্যু হৈছে আলফ্রেড নোবেলৰ হাহাকাৰ লাগিল মই জীৱনত ইমান কাম কৰিছো ইমান গৱেষণা কৰিছো নিজৰ জীৱন মানৱ সমাজৰ বাবে মই ত্যাগ কৰিছো তাৰ পিছতো মই মৃত্যুৰ সদাগৰ হলো অৰ্থাৎ মানুহে মই মৰাই ভাল পাইছে মই কি কাম কৰি আছো বুলি আলফ্রেড নোবেলে সিদ্ধান্ত ল'লে কি সিদ্ধান্ত ল'লে তেওঁৰ যিমান সম্পত্তি আছিল প্ৰায় গোটেইখিনি সম্পত্তিৰে এটা ট্ৰাষ্ট বনালে আৰু ক'লে যে বিশ্বত মই এটা ভাল কাম কৰিম মোৰ এই ট্ৰাষ্টৰ টকাৰে প্ৰত্যেক বছৰে তুমি শান্তিৰ বাবে নোবেল পুৰস্কাৰ দিবা ফিজিক্সৰ বাবে দিবা যিয়ে সমাজৰ কাৰণে ভাল কাম কৰে So what is the gist of the story? Gist of the story is that মই আকৌ কৈছো তুমি ডাক্তৰ হোৱা ইঞ্জিনিয়াৰ হোৱা মহাপ্ৰতাপী ৰজা হোৱা অধ্যক্ষ হোৱা প্ৰফেচাৰ হোৱা ঠেলা চলোৱা ৰিক্সা চলোৱা একদম মেটাৰ নকৰে মৃত্যুৰ পিছত কোনেও মনত নাৰাখে ক'ৰবাত ধূলিকণা হৈ আমি এনেকৈ উৰি থাকিম কোনে জানে ইয়াতে যিখিনি ধূলিকণা আছে আলেকজেণ্ডাৰৰ মৃতদেহৰ ধূলিকণা ক'বতো নোৱাৰো কোনে জানে বিশ্ববীৰৰ ধূলিকণাক মই মোৰ নিচিনা সাধাৰণ মানুহে হাত জোকাৰি পেলাই দিছো নাথিং ৰিমেইনছ ইন দিছ ৱৰ্ল্ড একচেপ্ট ইয়ৰ গুড ডিডছ সেইকাৰণে জীৱনত মই কোৱা নাই যে গোটেই জীৱন তুমি আনৰ কাৰণে কৰিবা অন্তত সিদ্ধান্ত ল'বা মই দুটা তিনিটা কাম আনৰ বাবে কৰিম দুৰ্বল শ্ৰেণীৰ বাবে কৰিম যাৰ হয়তো মোক মানুহে মনত ৰাখিব আজিৰ পৰা এটা কাম অন্তত ভাবি ল'বা দীপক শৰ্মাৰ ভিডিঅ'সমূহ নিয়মিত ৰূপে পাবলৈ দীপক মটিভেটৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব